টেট পরীক্ষাক লৈ হঠাৎ বিতৰ্কৰ উকমুকনি পাঠ্যক্ৰমত গণিত বিষয় অন্তৰ্ভুক্তি কৰিলে ৰাজ্য চৰকাৰে আৰু তাৰ পাছতে একাংশ ছাত্ৰ-ছাত্ৰী এতিয়া জাংৰ খাই উঠিছে এই সিদ্ধান্তৰ বিৰুদ্ধে পৰীক্ষালৈ মাজত মাত্ৰ 20টা দিন থাকোঁতেই এই সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছে উল্লেখযোগ্য যে 29 ডিচেম্বৰত আছে শিক্ষকৰ যোগ্যতা নিৰূপণ প্ৰক্ৰিয়া এই হঠাৎ গণিত বিষয় অন্তৰ্ভুক্তি হোৱা কথাই বিপদত পেলাইছে ছাত্ৰ-ছাত্ৰীসকলক হয় পৰীক্ষা পিছুৱাব লাগে অন্যথা পূৰ্বৰ পাঠ্যক্ৰমেই থাকিব লাগে এই দাবী কৰিছে টেট পৰীক্ষাত বহিবলগীয়া ছাত্ৰ-ছাত্ৰীসকলে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত মুখ্যমন্ত্ৰী গৰাকীয়ে মন্তব্য কৰিছে একো বিতৰ্ক হোৱা নাই মই দেখা নাই শিক্ষকসকলে গণিতৰ দুই এটা প্ৰশ্নৰ উত্তৰ জানিবই লাগিব ছাত্ৰ-ছাত্ৰীসকলে অসন্তুষ্ট হৈ লাভ নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে গণিতৰ শিক্ষক হলেতো গণিত লাগিবই নহয় সব জি কৰা হৈছে ছাত্ৰ-ছাত্ৰীৰ কল্যাণৰ বাবে কৰা হৈছে এটোলে অসন্তোষ হলে কেনেকৈ হ'ব যে গণিতৰ দুটা বেছিকৰ প্ৰশ্ন খুদিব ভাল শিক্ষক এজন ছাত্ৰ-ছাত্ৰীয়ে পাব সেইটোলে আমি আনন্দহে কৰিব লাগে আমাৰে আসাম মে নয়া এক কেভি জাগিৰোদ মে হোনে যা ৰহে আৰু 5 নবোদয় বিদ্যালয় ভি আসাম মে হোনে যা ৰহে কাল সেন্ট্ৰেল গভৰ্ণমেণ্ট নে ইয়ে নিৰ্ণয় লিয়া মই প্ৰধানমন্ত্ৰী জি কো বহুত বহুত ধন্যবাদ দেতা গণিতৰ শিক্ষক হলেতো গণিত লাগিবই নহয় সব জি কৰা হৈছে ছাত্ৰ-ছাত্ৰীৰ কল্যাণৰ বাবে কৰা হৈছে এটোলে অসন্তোষ হলে কেনেকৈ হ'ব যে গণিতৰ দুটা বেছিকৰ প্ৰশ্ন খুদিব ভাল শিক্ষক এজন ছাত্ৰ-ছাত্ৰীয়ে পাব সেইটোলৈ আমি আনন্দহে কৰিব লাগে আমাৰে আসাম মে নয়া এক কেভি জাগিৰোদ মে হোনে যা ৰহে আৰু 5 নবোদয় বিদ্যালয় ভি আসাম মে হোনে যা ৰহে কাল সেন্ট্ৰেল গভৰ্ণমেণ্ট নে ইয়ে নিৰ্ণয় লিয়া মই প্ৰধানমন্ত্ৰী জি ৰখমান নতুনকৈ নবোদয় বিদ্যালয় স্থাপন কৰা হ'ব এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজি এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে টেট পৰীক্ষা সন্দৰ্ভত কিছু মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু টেট পৰীক্ষাক লৈ হঠাতে বিতৰ্কৰ সূত্ৰপাত ঘটিছে উকমুকনি উঠিছে বিতৰ্কৰ কিয়নো পাঠ্যক্ৰমত এতিয়া গণিত বিষয় অন্তৰ্ভুক্তি কৰিছে ৰাজ্য চৰকাৰে তাৰ পাছতে একাংশ ছাত্ৰ-ছাত্ৰী জাঙৰ খাই উঠিছে চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে পৰীক্ষালৈ মাজত 20টা দিন বাকী আছে আৰু এনে সময়তে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়েহে জাঙৰ খাই উঠিছে ছাত্ৰ-ছাত্ৰীসকল উল্লেখযোগ্য যে 29 ডিচেম্বৰত আছে শিক্ষকৰ যোগ্যতা নিৰূপণ প্ৰক্ৰিয়া কিন্তু হঠাতে এই গণিত বিষয়টো অন্তৰ্ভুক্তি হোৱা কথাই বিপদত পেলাইছে ছাত্ৰ-ছাত্ৰীসকলক হয় পৰীক্ষা পিছুৱাই দিব লাগে অন্যথা পূৰ্বৰ পাঠ্যক্ৰমে ৰাখিব লাগে এই দাবী কৰিছে টেট পৰীক্ষাত বহিবলগীয়া ছাত্ৰ-ছাত্ৰীসকলে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।